অনিরুদ্ধ 8% লাভত এখন চাইকেল বিক্ৰী কৰিছিলে। যদি ইয়াক 75 টকা অধিক দামত বিক্ৰী কৰিলে হয় লাভ 14% আহিলেহেঁতেন। চাইকেলখনৰ দাম কিমান আছিলে সেইটো সুধিব দিছে, চাইকেলখনৰ দাম কিমান আছিলে উলিয়াব দিছে। কিনা দামে হ'ব, এইটো কিনা দাম আমি ওলাব লাগে। প্ৰথম অৱস্থাটো কি আছিলে, 100 টকাত 8 টকা লাভ লাগে তাক, সি তেনেকুৱাতে সি বিক্ৰী কৰি দিলে। তাৰপিছত কৈছে নাই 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 75 টকাত যদি তাক যদি অধিক দাম দি পেলাই মই বিক্ৰী কৰিব পাৰিলোহেঁতেন, মানে তাৰপৰা যদি আৰু 75 টকা ল'ব পাৰিলোহেঁতেন, মোৰ পাৰ্চেণ্টেজটো বাঢ়ি গ'লে হয় লাভৰ পাৰ্চেণ্টেজটো, 100 টকাত 14 টকা আহিলে হয়। আগতে আছিলে 100 টকাত 8 টকা, এবাৰ 100 টকাত 14 টকা আহিলে হয়, তেতিয়াহ'লে কেইটকা বেছিকৈ পালেহেঁতেন। 114ৰ পৰা 108 বিক কৰি দিয়কচোন, 6 টকা এটা অতিৰিক্ত আহিলেহেঁতেন লাভ। কিনা দামৰ ক্ষেত্ৰত লাভ বা লোকচান সদায় তলত লিখিব লগা হয়, সেই হিচাপে এইটো 6টো মই দি দিলোঁ। বুজিব পাৰিছে, মানে কি 14ৰ পৰা ডাইৰেক্ট 8 এটা বিক কৰি দিয়ক হ'ল। এতিয়া এই লাভৰ এগেইনষ্টে সূত্ৰ অনুসৰি আমি 100 এটা দিব লাগে, এইটো চেলিং প্ৰাইচটো ইয়াত দিম। অধিক দাম লৈছে, কিমান টকাত বিক্ৰী কৰিছে, 75 টকা অধিক দাম, মানে 75 ৰুপিজটো আপুনি ইয়াত দি দিব। হৈ গৈছে, এতিয়া কাটা কুটা কৰক, এনচাৰ পাই যাওক। 3 যাব ইয়াক 2 বাৰ, 3 যাব ইয়াক 25 বাৰ, 2 100ক যাব 50 বাৰ, 50 আৰু 25, 5 25 125, আৰু লগত এটা 0, মানে 1250 টকাত কিনি আনিছিলে তেওঁৰ সেই চাইকেলখন। 2850 টকাত চাইকেল বিক্ৰী কৰি দোকানী এজনে 14% লাভ পালে, 100 টকাত 14 টকা এটা লাভ পালে। যদি লাভ 8%লৈ হ্ৰাস হয় তেন্তে বিক্ৰী মূল্য কিমান, এইটো অকাই পকাই কৰিলেও আপোনাৰ ব্ৰেণ্ডটো কিবা এটা নষ্ট হ'ব। গতিকে অকাই পকাই নহয়, নতুন এটা ট্ৰিক শিকক, নতুন এটা নিয়ম শিকক আজি এই অংকটোত। আৰু এনেকুৱা নিচিনা কুৱেশ্যন যদি আগত কৰি আহিছোঁ সেইকেইটাকো এইটো ট্ৰিকতে আপুনি সহজ কৰি লওক, পৰীক্ষাৰ কাৰণে একেবাৰে সহজ ট্ৰিক বুলি পেলাই ক'ব পাৰোঁ। এতিয়া কি ওলাব দিছে, বিক্ৰী মূল্য ওলাব দিছে, মানে কি চেলিং প্ৰাইচ, বিক্ৰী মূল্যই এনেকুৱা কুৱেশ্যনবিলাকত ওলাব দি আছে। ঠিক আছে, বিক্ৰী মূল্যৰ ক্ষেত্ৰত লাভ বা লোকচানৰ ওপৰত হয়, তেনেকৈ বঢ়াব লাগে নহয় জানো, তাৰ এগেইনষ্টে 100 এটা তলত হয়। এতিয়া মই কি ক'ম জানে, এইটো ট্ৰিকত, এইটো যিটো নিউ ট্ৰিক শিকিলে, মানে শিকিব, এতিয়া এই 2টা পাৰ্চেণ্টেজক ইয়াত বঢ়াব, কিন্তু কোনটো পাৰ্চেণ্টেজ ওপৰত হ'ব কোনটো পাৰ্চেণ্টেজ তলত হ'ব মই কৈ আছোঁ। আপোনাৰ কি ওলাব হৈছে, বিক্ৰী মূল্য। এই বিক্ৰী মূল্যটো কাৰ ক্ষেত্ৰত জানে, এইটো যদি লাভ 8%লৈ হ্ৰাস হয় তেন্তে বিক্ৰী মূল্য কিমান, এতিয়া বিক্ৰী মূল্য ওলাব দিছোঁ, এই 8%টোক প্ৰথমতে ব্যৱহাৰ কৰিব। এই 8% ক'ত ব্যৱহাৰ কৰিব জানে, এই ওপৰত লাভহে হৈছে, কিন্তু 100 টকাত 8 টকা লাভ, 108, এই দ্বিতীয় লাভটো তলত দিব। লোকচান হ'লেতো ইয়াতে লিখিব, লোকচান হ'লে কমাই দিব, লাভ হৈছে এতিয়া বঢ়াই দিছোঁ। ঠিক আছে, দ্বিতীয় পাৰ্চেণ্টেজটো প্ৰথমতে পাই অহা পাৰ্চেণ্টেজটো তলত দিব, মানে 114, আৰু যিটো বিক্ৰী মূল্য আছিলে সেই বিক্ৰী মূল্যটো ইয়াত দিব। কোনোবাই ক'ব কি, ইয়াত বিক্ৰী মূল্য হ'লে ইয়াতো কিনা মূল্য হয়, এইটো টেকনিকটো বেলেগ, বেলেগ শ্বৰ্টকাটকৈ কৰি আছোঁ, বেলেগ ধৰণে কৰিছোঁ, নতুন টিকট কৰি আছোঁ। তাৰমানে কিমান, 2850, এনেকুৱা কুৱেশ্যন কেইটামান বাছি লওক আৰু কৰি যাওক, আৰু তাৰপিছত ক'ব যে আচলতে সহজ। এতিয়া 114 2850 কেইবাৰ যাব, 2 4 5 20, ডাইৰেক্ট 25 বাৰ গৈ আছে, 114ৰ লগত 25 পূৰণ কৰিলে 2850 পোৱা যায়। এতিয়া 108ৰ লগত 25 আমি পূৰণ কৰি চাওঁ, চাইডত পূৰণ কৰি চাওঁ, 108 এইটো হ'ল 25, ঠিক আছে, 5 8 40 হৈ যাব, 5 1 5, 2 8 16 হৈ যাব, 2 1 2 হৈ যাব, এইটো হ'ল 0, এইটো হ'ল 10, এইটো হ'ল 7, এইটো হ'ল 2 2, 2700, 2700 টকা হ'ব আপোনাৰ বিক্ৰী দাম। কিমান দাম, বিক্ৰী দাম 2700 টকাত বিক্ৰী কৰিলেহে আপুনি 8% এটা লাভ পাব, মানে 2700 টকা কোনটো বি অপশ্যন বুলি পেলাই দিয়া আছে, এ চি বি উল্টা পুল্টা হৈছে, ঠিক আছে, কোনো কথা নাই, 2700 টকা আপোনাৰ বিক্ৰী মূল্য আহিব। এইটো কুৱেশ্যন আপোনালোকে কৰি চাওক, মোহনে 500 টকাত এটা ৰেডিঅ' কিনি আনে, 200 টকাত বিক্ৰী কৰে, লোকচান কিমান হৈছে পাৰ্চেণ্টেজ হিচাপত আপুনি এনচাৰ ওলাব লাগিব, কমেণ্ট কৰি পেলাই জনাব। ত্ৰিভুজ এটা কাষবোৰৰ দৈৰ্ঘ্য হৈছে 112 চেণ্টিমিটাৰ, 78 চেণ্টিমিটাৰ, 50 চেণ্টিমিটাৰ, কালি কিমান, যেতিয়া নেকি আপুনি কোনো অৰ্থ বুজি নোপোৱাকৈ এটা ত্ৰিভুজৰ বাহু দিয়া থাকিব, 78 এইটো হ'ল 50, ইয়াৰ ঘপককৈ কালি উলিওৱা বুলি ক'ব, আপুনিতো খুব আনন্দ পাব, কাৰণ ত্ৰিভুজটো কোনো টাইপতে নাই, এটা ত্ৰিভুজ জাষ্ট দি থৈছে, বাহু দি থৈছে, কেনেকৈ ওলাব, এটা সূত্ৰ আপোনাৰ মনত আছে, মনত পেলালে মনত পৰিব, হিৰণ সূত্ৰ, য'ত আছিলে হিৰণ সূত্ৰ অনুসৰি এছ ৰুট এছ এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ চি। এতিয়া
এই এছটো কি? এছটো হৈছে সেমি পেৰিমিটাৰ, সেমি পেৰিমিটাৰ অৰ্ধ পৰিসীমা। পৰিসীমা ওলাই আধা কৰিলে অৰ্ধ পৰিসীমা। পৰিসীমা ক'ৰ পৰা ওলাব? বাহু তিনিডালক যোগ কৰক, দুয়েৰে হৰণ কৰক, আধা পাই যাব, অৰ্ধ পৰিসীমা হ'ব। কেনেকৈ হ'ব চাওঁ, আমি কিমান যোগ কৰিম? এইটো দুই, দুইৰ লগত শূন্য যোগ কৰিলে দুই, দুই আছে দহ, দহ শূন্য আমাৰ হাতত থাকিলে এক, পাঁচ, পাঁচেকে ছয়, ছয় সাতে তেৰ, তেৰকে চৈধ্য, চাৰি আমাৰ হাতত থাকিলে পুনৰ এক, এক আৰু এক দুই, টু ফৰ্টি পালোঁ, দুয়েৰে হৰণ কৰি দিম, চেমি পেৰিমিটাৰ হৈ যাব। পালোঁ পেৰিমিটাৰ কিমান? টু ফৰ্টি, চেমি পেৰিমিটাৰ লাগে, এশমান লাগে, দুয়েৰে হৰণ কৰি দিয়ক, মানে কিমান আহিব? ওৱান টুৱেণ্টি হিচাপত আহি যাব, ওৱান টু জিৰ' হিচাপত হৈ গ'ল। এতিয়া আপোনাৰ যদি এইটো সূত্ৰ মনত আছে, ডাইৰেক্ট এইটো সূত্ৰ বহাই থাকিব নালাগে, কেলকুলেশ্যন কৰিলেই হৈ যাব এনচাৰ। কিমান পালে আপুনি? এছৰ মান ওৱান টুৱেণ্টি পালে। এইটো সূত্ৰত বহাই দিব হা, মই এইখিনি ছাইডত আনি পেলাই দেখাই দি আছোঁ, চাব এইটো হ'ল এৰিয়া বুলি দিছোঁ, আৰু মই এডাল দি দিছোঁ, লাষ্টত দিলেও হয়, হ'ব। এইটো হ'ল আপোনাৰ ওৱান টুৱেণ্টি, এছৰ মান পুনৰ ওৱান টুৱেণ্টি বহাব, এ মানটো বহাব, এ ভেলু কিমান? এই যিকোনো এডাল ধৰিলে হ'ব, এশ বাৰ। আকৌ ওৱান টুৱেণ্টি, ছেভেণ্টি এইট, আকৌ ওৱান টুৱেণ্টি, এইটো হ'ল ফিফটি। এতিয়া মাইনাছ কৰি চাওক, এইটো হৈছে ওৱান টু জিৰ', ওৱান টুৱেণ্টিৰ পৰা এশ বাৰ বিয়োগ কৰিলে এইট থাকিব, ওৱান টুৱেণ্টিৰ পৰা ছেভেণ্টি এইট বিয়োগ কৰি দিয়ক, ফৰ্টি টু থাকিব, ওৱান টুৱেণ্টিৰ পৰা ফিফটি গ'লে এইটো হ'ল ছেভেণ্টি, সাত পাঁচ বাৰ এশ বিছ, ছেভেণ্টি থাকিব। এতিয়া ইয়াৰ যিটো বৰ্গমূল আহিব সেইটোৱে ইয়াত এটা এনচাৰ শুদ্ধ ৰূপত আহিব। ইয়াৰ বৰ্গমূল কিমান আমি নাজানো, গোটেইখিনি পূৰণ কৰাৰ পিছত এটা বৰ্গমূললৈকে আনিব পৰাকৈ ব্যৱস্থা এটা আছে, তৎসত্ত্বেও এনচাৰ চিটৰ এটা সহায় লৈ পেলাই আমি এতিয়া বৰ্গমূল ওলাব পৰাকৈ ব্যৱস্থা আছে নে নাই চেক কৰি চাম। চাব, এইটো এটা জিৰ', এইটো এটা জিৰ', জিৰ' সংখ্যা কিমান হ'ল? ডবল, ডবল জিৰ' হ'ল, বৰ্গমূল ওলাব দিলে ছিংগল জিৰ' আহিব। তো ছিংগল জিৰ' যুক্ত ইয়াত এটা এনচাৰ আছেনে বোলে আছে, এ অপশ্যন থকা এনচাৰটো আছে কিমান? ওৱান ছিক্স এইট জিৰ', অৰ্থাৎ এই গোটেইখিনি মান যেতিয়া নেকি আপুনি কেলকুলেশ্যন কৰিব, পূৰণ কৰিব, পূৰণ কৰাৰ পিছত এটা মান পাব, তাৰ বৰ্গমূল ওৱান ছিক্স এইট জিৰ'ই হ'ব শুদ্ধ উত্তৰ, ওৱান ছিক্স এইট জিৰ', এইট জিৰ' চেণ্টিমিটাৰ কিবা মিটাৰ যিয়ে নহওক, চেণ্টিমিটাৰ স্কুৱাৰ হ'ব লাগিব, কাৰণ এৰিয়া ওলাব আছে। অৰ্থাৎ এনেকৈ তিনিডাল বাহু দিয়া থাকিলে তেতিয়াহ'লে আপুনি বুজিব এৰিয়া এনেকেই ওলায়। তিনিখন চকী, দুখন টেবুলৰ মূল্য সাতশ টকা, পাঁচখন চকী, তিনিখন টেবুলৰ মূল্য এঘাৰশ টকা, দুখন চকী, দুখন টেবুলৰ মূল্য কিমান টকা হ'ব সুধিছে। এতিয়া ইয়াত আমি ইকুৱেশ্যনটো বনাওঁ, চাই ল'ব, তিনিখন চকী, দুখন টেবুল, এ লৈ আপোনাৰ সাতশ টকা পৰিল। এবাৰ বজাৰত গৈছোঁ, পাঁচখন চকী দাম লৈছে আৰু তিনিখন টেবুলক একেলগে কিনোতে এঘাৰশ টকা ভৰিব লগা হ'ল। এটা আইডিয়াত আপুনি বস্তু এটা ল'ব পাৰে, ইয়াত যিহেতু আপোনাৰ ডবল জিৰ' যুক্ত হৈ আছে, তেতিয়াহ'লে এশ, দুশ, তিনিশ এই হিচাপে ধৰি লওক। ইয়াত মই চকী এখনৰ দাম এশ টকা বুলি ধৰি লৈছোঁ, দুই ধৰণে কৰিম, আপোনাৰ যিটো ধৰণ ভাল লাগে সেইটোকে কৰিব। টেবুলত মই দুশ টকা বুলি ধৰি লৈছোঁ, সাতশ টকা হ'বনে নহ'ব এবাৰ টেষ্টিং কৰি চাওক, দুই দুগুণ চাৰিশ, টেবুলত যদি দুখন টেবুলত যদি মানে কি এখন টেবুলত যদি দুশ টকা হয়, দুখন টেবুলত কিমান? চাৰিশ টকা, দুই দুগুণ চাৰিশ হৈ গ'ল, চাৰিশ হ'ল দেই। এখন চেয়াৰৰ দাম যদি এশ টকা হয়, তিনিখনৰ কিমান হ'ব? তিনিশ টকা, চাৰিশ টকা, তিনিশ টকা, সাতশ টকা হৈছেনে? বোলে হৈছে, যদি হৈছে ইয়াত আপোনাৰ এঘাৰশ টকা হৈছে নে নাই সেই দুশ টকা এশ টকা ভৰাই চাওক, যদি হৈছে তেতিয়াহ'লে চিন্তা নাই, ঠিক আছে। এই দুশ টকাটো ইয়াত দিলোঁ, তিনি দুশ ছয়শ হ'ল, ইয়াতে লিখি দিছোঁ ছশ। এবাৰ এই এশ টকাটো ইয়াত বহালোঁ, এশৰ লগত পাঁচ পূৰণ কৰিলে পাঁচশ হয়, পাঁচশ আৰু ছশ মিলিছে এঘাৰশ টকা হয়, বোলে এঘাৰশ টকা হয়। যদি হৈছে দুয়োটাই যোগফল মিলিছে এশ আৰু দুশ দিওঁতে, তেতিয়াহ'লে আপোনাৰ আনচাৰ হৈ গ'ল, তাৰমানে কথাটো হৈ যাব এনেকৈ। আপোনাৰ কি ওলাব দিছিলে? দুখন টেবুল, দুখন চকী, এখন চকী দাম এশ টকা, দুখন হ'লে দুশ টকা, প্লাছ এখন টেবুলৰ দাম আপোনাৰ হৈছে দুশ টকা, দুখনৰ দাম চাৰিশ টকা, টোটেল কিমান হৈ গ'ল? ছশ টকা, ছশ টকা খৰচ পৰিব দুখন টেবুল, দুখন চকী একেলগে কিনি আনিবৰ কাৰণে, অৰ্থাৎ বি অপশ্যন থকা আনচাৰটো শুদ্ধ হ'ব। আয়তকাৰ পথাৰৰ কৰ্ণ আৰু এটা কাষৰ দৈৰ্ঘ্য হৈছে টু এইটি নাইন মিটাৰ আৰু ওৱান ছিক্সটি ওৱান মিটাৰ, আনটো কাষৰ দৈৰ্ঘ্য কিমান চাব। কৰ্ণ, প্ৰথম কথা কৰ্ণ, আয়তাকাৰ ৰেক্টেংগল ফিল এখনৰ ডায়গনেল, ডায়গনেলৰ সূত্ৰটো হৈছে এইটো,
rectangle fielder l square b square tapor dako etu dise root l square plus b square ekhini man 289 kiman 289 dekhise ne etia koise ki 161 jitu dia ase etu hoise eta kakhor doikho corner doikho hoise 289 etu hoise corner doikho tar man hoise 289 kakhor doikho hol 161 kak mane ki l ba b jikun eta hobo pare thik ase moi l aru b jagat jikun eta baham b mane buli dhori loisu 161 161 thik ase yar jodi ki yar square ase gotike apuni square hisabot enake likhi dio ei je yar pura root over jodi atrai dia jay 289 duta hoi jabo 289 duta mane square hisabot kusi hebo haigal etia l square rakhi pele 161 whole square ifale pathai dio minusot ahi jabo 161 whole square এটো যদি আপুনি কৰিব এনেকে টান পায় 289 ক স্কোৱাৰ কৰা 161 ক স্কোৱাৰ কৰা এটা ডাঙৰ ডাঙৰ মান আহি যাব ডাঙৰ ডাঙৰ মান হিচাপত আহিলে কথা নাই এনেকে কৰিলে ভাল পাই যদি কৰক বলে এটা আৰু বেলেগ এটা পদ্ধতি আছে a + b a - b তাতো আপোনাৰ সহজ হ'ব পাৰে কৰিকে কৰি চাব কেনেকে চাব এটো হৈছে a স্কোৱাৰ - b স্কোৱাৰ মানে এবা প্লাজত এবা মাইনাসত আহিব সূত্ৰ অনুসৰি এটো হৈছে সূত্ৰ অনুসৰি মানটো সৰু হয় আৰু 161 তেতিয়া হলে কেনেকে কৰিব পাৰিছ এটো l স্কোৱাৰ আছে হে l মানহে লাগে এতিয়া এটো চাও 19 10 0 6 8 14 কে 15 5 2 কে 3 কে 4 450 তাৰছে 9 পৰা 1 গলে 8 এটো 1 ডাঙকে দিছো এটো ভাল ডাঙকে 8 ৰ পৰা 6 গলে 2 2 ৰ পৰা 1 গলে 1 128 এটো 45 ঠিক আছে 45 128 পূৰণ কৰি চাও 128 এটল 45 0 পূৰণ কৰিব নালাগে অলপ দেৰিকে পূৰণ কৰিব 5 8 গুণ 40 0 2 5 14 4 1 1 5 6 4 8 32 2 3 4 বাৰং 48 51 51 এটল 0 6 7 5 5 5 7 6 0 এটো এটা 0 থাকি গল হয় এটো 0 টো এড দি দিও 5 7 6 double 0 এটা আপোনাক এলৰ মান লাগে আন এডাল বাহু লাগে এলৰ মান লাগে তা মানে বুজা গৈছে যদি আপোনাক l ৰ মান বিচাৰি আছে l স্কোৱাৰ মান হে আপুনি 57600 পাইছে l ৰ মান কিমান হ'ব এই l ৰ মান বুলি কোৱা লগত লগত ইয়াৰ পৰা স্কোৱাৰ উঠি গলে স্কোৱাৰ উঠি যোৱা মানে কি 57600 ৰ বৰ্গমূল বিচাৰিব কি বিচাৰিব বৰ্গমূল বিচাৰিব তা মানে বুজা যায় দুটা শূন্যৰ বৰ্গমূল এটা শূন্য 576 ৰ বৰ্গমূল 24 অৰ্থাৎ আনেডাল বাহুৰ দৈৰ্ঘ্য হ'ব 240 মিটাৰ 240 মিটাৰ হিচাপত ডি অপচন এটো ডি বুলি অপচন দিয়া আছে 240 মিটাৰ হ'ব আপোনাৰ